ধরঙ্কাই ফুলুনে নৌকানে চোনে ঘটামাতি বাই কোডামি পুসানা না মায়ানি পারা যে এত আঞ্চাঙিতা আঙিয়ান খা পাক পিম নাঙো নাসিনা নাম দোঙান যে রেঙা নাং আ নমস্কাৰ শ্ৰী আছং, আজি মই ৰাবি পামৰ লগ পালোঁ, বহুত ভাল লাগিল। তো তেওঁৰ কথা মোক জনাব বিচাৰিম আৰু সুখবৰতে তেওঁৰ নতুন নতুন গান আহি আছে আৰু তেওঁ প্ৰথমবাৰৰ কাৰণে ষ্টেজত মানে প্ৰগ্ৰাম কৰিবলৈ সুযোগ আপোনালোকৰ সহায় সহযোগিতা মানে বিচাৰি আছে। হয় নিশ্চয়, নমস্কাৰ শ্ৰী আছং, মোৰ নাম ৰবি পাম ৰাভা। সমূহ অসমবাসীৰ আছিলোঁ, মোৰ আন্তৰিকতাৰে বহাগ বিহুৰ শুভেচ্ছা আছিলোঁ। মোৰ অহা বহাগত কেইখনমান গীত আপোনালোকৰ মাজত আগবঢ়াই দিবলৈ সাজু হৈছোঁ, যাতে আপোনালোকে আঁকোৱালিব। চ' আপোনাৰ নতুন গান যে আহি আছে, তো আপোনাৰ ৰাইজৰ মাজলৈ পেলে তো কি আপোনাৰ নতুনকৈ আহি আছে, তো নতুন নতুন ভাল ভাল কথা আপোনালোকে নিশ্চয় শুনিব পাৰিব। তো আৰু ইহঁতৰ পৰা এতিয়া আমি নতুন গান শুনিব বিচাৰিছোঁ যে আগতে এতিয়া অকণমান দুআষাৰ মানে গৈ দিব। হয় নিশ্চয়, আমি গাবলৈ ট্ৰাই কৰিছোঁ। মায়ানি পাৰা যে আতোৱান চাঙিতা আঙিয়ান খা পাক পিম নাঙো নাচিনা নাম দোঙান যে রেঙা নাং আনা যে ফেনা নাং যাইয়াছে ফেনা নাং রাম পারছে ও সোনা ও সোনা মায়ানি পারা যে এত আঞ্চাঙিতা আঙিয়ান খা পাক পিম তাম্রঙিয়ান চিকা কারাঙিনি পারা কামাই না রেঙা বুই নাঙি হেঙা হোঙা চিকা নু খাঙান যে আঙু মন দিবিয়া নাঙি হেঙা হোঙা চিকা নু খাঙান যে আঙু পাগলা খারা ও সোনা ও সোনা। থ্যাংক ইউ নিমন আসাম, ধন্যবাদ। বহুত ভাল লাগে, মানে এক্সাইটিং হৈ আছে আপোনালোকৰ ওচৰত মানে আহি আছে, তো নিশ্চয় আপোনালোকে আঁকোৱালি ল'ব পাব বুলি আশা ৰাখিছোঁ। হয়, সময় ৰাখিলে যদি আঁকোৱালি লয় মই আগন্তুক বহাগত নিশ্চয় আপোনালোকৰ মাজত আহিবলৈ বিচাৰিছোঁ। এই ভিডিঅ' চাই ভাল লাগিছে, তেনেহ'লে লাইক কমেণ্টটো শ্বেয়াৰটো কৰিবই। নিশ্চয় নতুন নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নিশ্চয় মানে মোৰ চেনেলৰ ভিডিঅ' চাব পাৰিব। বহুত আনন্দিত হৈছোঁ এইখিনি সময় সুযোগ দিয়াৰ বাবে। হয়, চ' আপোনালোকে চাই আছে ধানী এণ্টাৰটেইনমেণ্ট। যদি চাই কেনে ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' হ'ব ৰাইজ, থেংক ইউ। নিমৰা চাং, নিমৰা চাং। নামে আঙো গিমি চাইনা জাঙা।